নমস্কাৰ, মই সন্তোষ ৰঞ্জন তামুলী। যোৰহাটৰ পৰা পোহৰ জোনাকীলৈ ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভকামনা জনাই পাঠ কৰিবলৈ লৈছোঁ স্মৃতিমালা দেৱী তামুলীৰ কবিতা মই কৰ্ণ। মই কৰ্ণ। উদিত সূৰ্যৰ হালধীয়া কিৰণ, স্বপ্ন আবৃত এটি নাৰী মনৰ এক নৱতম সৃষ্টি, বিশাল মহাপ্ৰাণ চৰিত্ৰ মই কৰ্ণ। পিতৃ মাতৃৰ দ্বাৰা পৰিত্যক্ত সংঘাতময় বিচিত্ৰ জীৱনৰ সাক্ষী মই কৰ্ণ। দেৱদুৰ্লভ উদাৰতা, অসীম পৰাক্ৰমৰ ধ্বজাবাহক মই কৰ্ণ। মই উপলব্ধি কৰিছোঁ, মই অনুভৱ কৰিছিলোঁ, মোৰ জীৱন মোৰ বাবে এক অনুসন্ধান, এক অন্বেষণ মাত্ৰ। পিতৃ সূৰ্য আৰু মাতৃ কুন্তীৰ সন্তান হেনো মই, ইতিহাসে ৰিঙি আই। তেন্তে সুতপুত্ৰ হলো কেনেকৈ, সেয়াও এক কৰুণ গাথা। চকুলোৰ সাগৰত নিমজ্জিত মোৰ যৌৱন, মোৰ জীৱন। জন্মদাত্ৰী মাতৃৰ পৰিত্যক্ত সন্তান মই কৰ্ণ, ময়েই কৰ্ণ মহাভাৰতৰ। পিতৃ অধিৰথ মাতৃৰ আধাৰ, আলাসৰ লাৰু সুতপুত্ৰ মই কৰ্ণ। মোৰ কোনো ক্ষোভ নাই, মোৰ কোনো আক্ষেপো নাই। যমুনাৰ তীৰত জন্মধাত্ৰী কুন্তীৰ বাংময় হৃদয়ৰ ব্যাকুলতা দেখি, গাণ্ডীৱধাৰী অৰ্জুনৰ শৰত শৰবিদ্ধ হোৱাৰ প্ৰতিশ্ৰুতি ৰাখি, ইন্দ্ৰক সূৰ্য প্ৰদত্ত কৱচ কুণ্ডল দান কৰি মই হলো দাতা কৰ্ণ। ঘৃতাগ্নিৰ দাবানলত নিমজ্জিত কৌৰৱ তনয় দুৰ্যোধনৰ পৰামৰ্শদাতা মই মহাৰথী কৰ্ণ। কিন্তু হৃদয় নিগৰিবই মৰমৰ ব্যাকুলতা, কিন্তু হাই মই যে কৰ্ণ। আশাৰ জোনাকত মৰমৰ বৰষুণ, মুক্তকেশী স্বপ্ন য'ত শৰবিদ্ধ, তাতেই জন্ম মহাৰথী কৰ্ণৰ। কাৰণ সত্যানুসন্ধানেই হ'ল কৰ্ণৰ জীৱন। ময়েই দাতা কৰ্ণ, ময়েই মহাৰথী কৰ্ণ, মই মহাবিশাল প্ৰাণ কৰ্ণ। ধন্যবাদ, নমস্কাৰ।